মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোকৰ আজি 15 দিনীয়া স্বশিকৰণ সমলৰ বিজ্ঞান বিষয়টো আলোচনা কৰিম। চ' ভিডিঅ'টোত মনোযোগ দিবা। চ' আৰম্ভ কৰোঁ। ইয়াতে তোমালোকৰ সপ্তম শ্ৰেণীৰ পাই অহা 5 নং সত্ৰ অৰণ্য আমাৰ জীৱন ৰেখা, এই পাঠটো তোমালোকৰ পুনৰালোচনা হিচাপে দিছে। তোমালোকে এইটো পাঠ পাই আহিছা, 17 নম্বৰ অৰণ্য আমাৰ জীৱন ৰেখা। চ' ইয়াত চোৱা, ইয়াৰ পূৰ্বে প্ৰাৰম্ভিক চমু বৰ্ণনা আৰু নিৰ্দেশনা দিছে। মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোকে 6ষ্ঠ শ্ৰেণীতেই খাদ্যৰ বিষয়ে বহু কথা শিকিলা। তোমালোকে ক্লাছ 6তে খাদ্যৰ বিষয়ে শিকি আহিছা। কথাখিনি আকৌ এবাৰ ভালদৰে মনত পেলাওঁ আহা। আকৌ কথাখিনি মনত পেলাবৰ কাৰণে কি কৰিছে তোমালোকক দিছে, যেনে গৰু, মহ, ছাগলী আদি জীৱ জন্তুৱে ঘাঁহ, খেৰ, শস্য ইত্যাদি খায়। এনেধৰণৰ উদ্ভিদজাত খাদ্য খাই জীৱন নিৰ্বাহ কৰা জীৱসমূহক তৃণভোজী জীৱ বোলে। তোমালোকে পাই আহিছা এইবিলাকক কি বুলি কোৱা হয়, তৃণভোজী জীৱ। বাঘ, সিংহ প্ৰভৃতি কিছুমান জন্তুৱে আন জীৱ জন্তুৰ মাংস আহাৰ হিচাপে খায়। এনেধৰণে খাদ্যৰ বাবে মাংসৰ ওপৰত নিৰ্ভৰশীল জীৱসমূহক মাংসহাৰী জীৱ বুলি কোৱা হয়। যিবিলাক জন্তুৱে কি কৰে, মাংস মানে নিজৰ আহাৰৰ কাৰণে কি কৰে, অইন জীৱ জন্তুৰ মাংস খায়, সেইবিলাকক কি বুলি কোৱা হয়, মাংসহাৰী জীৱ বুলি কোৱা হয়। মেকুৰী, কুকুৰ আদি কিছুমান জীৱ জন্তুৱে উদ্ভিদজাত খাদ্যৰ লগতে আহাৰ হিচাপে মাছ মাংসও খায়। এনেধৰণৰ প্ৰাণীসমূহক সৰ্বভোজী জীৱ বুলি কোৱা হয়। যি কিছুমান আছে জীৱ জন্তুৱে কি কৰে, উদ্ভিদজাত খাদ্যৰ লগতে আহাৰ হিচাপে মাছ মাংসও গ্ৰহণ কৰে, সেইবিলাকক কি বুলি কয়, সৰ্বভোজী বুলি কোৱা হয়। যেনেকুৱা মেকুৰী, কুকুৰ, মানুহ কি সৰ্বভোজী। খাদ্যৰ প্ৰধান পৰিপোষকসমূহ হৈছে কাৰ্বহাইড্ৰেট, প্ৰটিন, স্নেহ পদাৰ্থ, ভিটামিন আৰু খনিজ লৱণ। চ' এইকেইটা হৈছে কি, আমাৰটো খাদ্য খাদ্যৰ মেইন পৰিপোষক। সেউজীয়া উদ্ভিদে সালোক সংশ্লেষণৰ জৰিয়তে কাৰ্বহাইড্ৰেট প্ৰস্তুত কৰে। এই প্ৰক্ৰিয়াত বায়ুমণ্ডলৰ কাৰ্বন ডাই অক্সাইড ব্যৱহাৰ হয় আৰু কাৰ্বহাইড্ৰেটৰ লগত অক্সিজেন উৎপন্ন হয়। কি কৰে যে সেউজীয়া উদ্ভিদবিলাকে কি কৰে, সালোক সংশ্লেষণৰ জৰিয়তে কি কৰে, কাৰ্বহাইড্ৰেট প্ৰস্তুত কৰে। আৰু এই প্ৰক্ৰিয়াত কি হয়, বায়ুমণ্ডলৰ যিটো কাৰ্বন ডাই অক্সাইড থাকে সেইটো কি কৰে, ব্যৱহাৰ কৰে আৰু কাৰ্বহাইড্ৰেটৰ লগত অক্সিজেন উৎপন্ন কৰে। আৰু সেই অক্সিজেন আমি কি কৰোঁ, উশাহত লওঁ। পৰৱৰ্তী সময়ত এই কাৰ্বহাইড্ৰেট আন আন উপাদানলৈ সংশ্লেষিত হয়। তাৰপিছত এই কাৰ্বহাইড্ৰেটটো কি হৈ যায়, বেলেগ বেলেগ উপাদানত আমাৰ কি হয়, সংশ্লেষণ হয়। ছাত্ৰ ছাত্ৰীসকল, আমিও বিভিন্ন ধৰণৰ খাদ্য খাওঁ নহয় জানো, চ' আমিও কি কৰোঁ, বিভিন্ন ধৰণৰ খাদ্য খাওঁ। এই ভিন্নতা দিনটোৰ বিভিন্ন সময়ত হয় অথবা বতৰৰ বিভিন্ন ঋতুতে হয়। অৰ্থাৎ গৰমৰ দিনত খোৱা পাচলি ফল মূল জাৰৰ দিনত খাবলৈ নাপাওঁ। ভৌগোলিক অৱস্থাৰ ভিন্নতাৰ বাবেও আমাৰ খাদ্যৰ ভিন্নতা দেখা যায়। এই খাদ্যবস্তুসমূহৰ উপকৰণ আৰু উৎসৰ তালিকা প্ৰস্তুত কৰিছিলা নহয়, তোমালোকে ক্লাছ 6তে কি কৰিছিলা, এই খাদ্যবস্তুসমূহৰ কি উপকৰণ আৰু উৎসৰ তালিকাবিলাক প্ৰস্তুত কৰিছিলা, মনত আছে নিশ্চয়। এতিয়া তোমালোকে 7ম শ্ৰেণীৰ 5 নং সত্ৰ অৰণ্য আমাৰ জীৱন ৰেখা পাঠটি পুনৰ অধ্যয়ন কৰা আৰু তাৰ পাছৰ তলৰ তালিকা দুখন পূৰ কৰা। কি কৰিব কৈছে তোমালোকক, আমাৰ জীৱন ৰেখা পাত্ৰক কি কৰি পঢ়িব কৈছে, তাৰপিছত তোমালোকে কি কৰিব, এই পিছফালে কি আছে, তোমাৰ দুটা তালিকা দিছে, তালিকা 1 আৰু তালিকা 2, এই তালিকা দুটাক পূৰ কৰিব দিছে। এতিয়া চোৱা যে প্ৰথম তালিকাখনত কি দিয়া আছে, 4টা স্তম্ভ দিয়া আছে। প্ৰথম স্তম্ভত আমি ব্যৱহাৰ কৰা বিভিন্ন বস্তুৰ সাধাৰণ নাম দিয়া আছে। তোমালোকে দ্বিতীয়, তৃতীয় আৰু চতুৰ্থ স্তম্ভকেইটাত উপযুক্ত শব্দৰে সম্পূৰ্ণ কৰা। প্ৰথম শাৰীটো উদাহৰণ হিচাপে দেখুৱাই দিয়া হৈছে। প্ৰথম শাৰীটো কি কৰিছে, দেখুৱাই দিছে, বাকীকেইটা তোমালোকক কৰিব দিছে। তাৰপিছত দ্বিতীয় তালিকাখনত 4টা স্তম্ভ আছে, এইটো 4টা স্তম্ভ নাই, চোৱা কেইটা স্তম্ভ আছে, 1, 2, 3টা স্তম্ভ আছে।
প্ৰথম স্তম্ভত আমি ব্যৱহাৰ কৰা কিছুমান বস্তুৰ সাধাৰণ নাম দিয়া আছে। আমি ব্যৱহাৰ কৰা বস্তু কিছুমান যেনেকুৱা আম, ঘাঁহ, কল, মৌ, ৰস, কঁঠাল, এইবিলাক কিছুমানৰ নাম দিয়া আছে। তো কি কৰিব লাগে যে তোমালোকে দ্বিতীয়, তৃতীয়, চতুৰ্থ নহয় এইটো হ'ব তোমাৰ দ্বিতীয় আৰু তৃতীয় স্তম্ভকেইটাত উপযুক্ত শব্দৰে সম্পূৰ্ণ কৰা। আৰু প্ৰথম শাৰীটো উদাহৰণ হিচাপে দেখুৱাই দিয়া হৈছে। প্ৰথম শাৰীটোত কি কৈছে উদাহৰণ হিচাপে দেখুৱাই দিছে, পিছৰ শাৰীকেইটা নিজে সম্পূৰ্ণ কৰিব লাগিব। এতিয়া চোৱা, প্ৰথমতে তোমালোকক এই পাত্ৰ যে অৰণ্য আমাৰ জীৱন দেখা, এতিয়া চোৱা অৰণ্য আমাৰ জীৱন দেখা এইটো তোমালোকে সপ্তম শ্ৰেণীত পাই আহিছা। এইটো পাঠ তোমালোকে এবাৰ অৰণ্যৰ বিষয়ে ইয়াতে কি আছে তোমালোকৰ ইন ডিটেইলছ দিয়া আছে, এইটো পঢ়ি চাবা। আৱাসস্থলী হিচাপে অৰণ্য বিভিন্ন বনৰীয়া জীৱ জন্তুৰ কি হয় অৰণ্যটো হৈছে তোমাৰ কেইটা আৱাসস্থলী। তাৰপিছত চোৱা ইয়াত কিছুমান বন্যপ্ৰাণী দিয়া আছে, এইবিলাকৰ হৈছে কি অৰণ্যটো আৱাসস্থলী। তাৰপিছত চোৱা অৰণ্যত কিছুমান উদ্ভিদ থাকে, এই উদ্ভিদবিলাক কি কৰা হৈছে চোৱা যে বিভিন্ন শাল, চেগুন, শিমলু, শিহু, নিম, পলাশ, এইবিলাক চোৱা ডিমৰু, খয়েৰ, আমলখি, বাঁহ, কাচনা আদি গছ সিহঁতে গৈ পেলাই কি পৰিচয় হৈছে। তাৰপিছত চোৱা ইয়াতে কিছুমান কি আছে তোমাৰ অৰণ্যজাত সামগ্ৰী আছে, চোৱা মৌ, খৈৰ, কাঠৰ মূৰ্তি, আঠা বা গম, লা, এইবিলাক হৈছে কি তোমাৰ অৰণ্যজাত সামগ্ৰী। তাৰপিছত চোৱা ইয়াত চোৱা অৰণ্যৰ চন্দ্ৰ তাপ সদৃশ আৰু নিম্ন স্থিৰ গছ কিছুমান আছে। ইয়াত চোৱা অৰণ্যত উদ্ভিদ, মাটি, বিয়োজগৰ মাজত কেনেধৰণৰ সম্পৰ্ক আছে চোৱা ইয়াতে চোৱা অৰণ্যত কিদৰে উদ্ভিদ, মাটি আৰু বিয়োজগৰ মাজত সম্পৰ্ক হয়। প্ৰথমতে চোৱা এই মাটিৰ পৰা কি কৰিছে তোমাৰ পানী আৰু খনিজ লৱণ গছে লৈ পেলাই কি কৰিছে সূৰ্য ৰশ্মি আৰু কাৰ্বন ডাই অক্সাইড উপস্থিত খাদ্য শালসংশ্লেষণ প্ৰক্ৰিয়াত খাদ্য প্ৰস্তুত কৰে। তাৰপিছত কি কৰে অক্সিজেন নিৰ্গত হয় আৰু এই অক্সিজেন কি হয় আমি পানী উশাহত লওঁ। তাৰপিছত এইবিলাকৰ পৰা গছৰ পাত চাত এইবিলাক কৰি ডিকম্পজ হয়, আকৌ মাটি কি হয় নিউট্ৰেন হৈ যায়, সাৰুৱা হয়। এইবিলাকৰ পৰা আকৌ কি কৰে মাটিৰ পৰা আকৌ গছে খুজিলে এনেদৰে কি আছে আমাৰ এই অৰণ্যত উদ্ভিদ, মাটি আৰু বীজগৰ মাজত এটা সম্পৰ্ক আছে। তাৰপিছত চোৱা অৰণ্যত কি থাকে যে খাদ্য শৃংখল আছে, যেনেকুৱা চোৱা ঘাঁহ পতংগ পতংগই খায় আৰু পতংগক আকৌ কোনে খায় ভেকুলীয়ে খায়, ভেকুলীক আকৌ কোনে খায় সাপে খায়, সাপক আকৌ কি খায় ইগলে খায়। যিবিলাক জীৱই খাদ্য হিচাপে উদ্ভিদ গ্ৰহণ কৰে সেইবিলাকে অন্য জীৱই খায় আৰু প্ৰক্ৰিয়াটো তেনেকৈ চলি থাকে। পতংগই ঘাঁহ খায়, পতংগক আকৌ ভেকুলীয়ে খায়, ভেকুলী আকৌ সাপ ভক্ষণ কৰে, ইয়াকে কি বুলি কোৱা হয় খাদ্য শৃংখল বুলি কোৱা হয়। যদি অৰণ্য নোহোৱা হয় বায়ুত কি হ'ব কাৰ্বন ডাই অক্সাইডৰ পৰিমাণ অধিক হৈ যাব, ফলত কি হ'ব পৃথিৱীৰ তাপমাত্ৰা বাঢ়িব। আৰু গছ গছনিৰ অনুপস্থিতিত প্ৰাণীয়ে খাদ্য আৰু আশ্ৰয়ৰ অভাৱ অনুভৱ কৰিব। গছ গছনিৰ অনুপস্থিতিত মাটিয়ে পানী ধৰি ৰাখিব নোৱাৰিব, ফলত বানপানীৰ সৃষ্টি হ'ব। নিৰ্বননীকৰণে আমাৰ জীৱন আৰু পৰিৱেশৰ প্ৰতি ভাবুকিৰ সৃষ্টি কৰিব। আমাৰ অৰণ্যভূমিক সংৰক্ষণৰ বাবে কি কৰিব পাৰি তোমালোকে ভাবি চোৱা। এতিয়া চোৱা পাঠখিনি আমি থুলমূলকৈ আলোচনা কৰিলোঁ। এতিয়া চোৱা কি যে ইয়াত দিয়া প্ৰশ্নসমূহ, প্ৰথম স্তম্ভটো দিছে ব্যৱহাৰ কৰা বস্তুৰ নাম, বস্তুটো তৈয়াৰ কৰা সামগ্ৰীৰ নাম, তাৰপিছতে বস্তুটো তৈয়াৰ কৰা সামগ্ৰী আহৰণৰ উৎস আৰু বস্তুটো ব্যৱহাৰৰ উদ্দেশ্য। চ' প্ৰথমতে কি কৰিব লাগিব চোৱা এটা দিয়ে আছে চকী, চকী কি কৰা হয় তৈয়াৰ কৰা সামগ্ৰীৰ নাম হৈছে কাঠ। চকী আমি ক'ৰ পৰা তৈয়াৰ কৰোঁ কাঠৰ পৰা, আৰু এই কাঠৰ উৎসৱত অৰণ্য আৰু এইটো কি কামত ব্যৱহাৰ কৰা হয় আচবাব হিচাপে ব্যৱহাৰ কৰে। চ' বাকীকেইটা তোমালোকে এনেকৈ লিখিব লাগিব চোৱা, তোমালোকে লিখিব পৰা যেনেকুৱা মেজ অথবা টেবুল এইটো আমি কি কৰোঁ
তৈয়াৰ কৰা সামগ্ৰীটোৰ নাম হৈছে তোমাৰ কি কাঠ। আৰু এইটো ক'ত পোৱা যায়, অৰণ্যত কি কামত ব্যৱহাৰ কৰা, আচবাব হিচাপে ব্যৱহাৰ কৰা। তাৰপিছত চোৱা ঢাৰি, ঢাৰিটো এইটো কিহৰ পৰা বনোৱা হয়, বাঁহ, বাঁহ গছৰ পৰা। আৰু এইটো আহৰণৰ উৎস কি হ'ব, অৰণ্য আৰু আমাৰ কি হ'ব পাৰে, আমাৰ চৌপাশ, এইবিলাকৰ পৰা আমি কি কৰোঁ, বাঁহ সংগ্ৰহ কৰোঁ। তাৰপিছত এইটো কি কামত ব্যৱহাৰ কৰা ঢাৰিটো, ধৰা যেনেকৈ আমি চিলিং বনোৱা, দৰ্জা বনোৱা, বিচনাত ব্যৱহাৰ কৰোঁ, এইটো ঢাৰিটো ব্যৱহাৰ কৰোঁ। তাৰপিছত চোৱা, এইটো হৈছে তোমাৰ খৰি, খৰিওটো ক'ৰ পৰা পোৱা যায়, কাঠৰ পৰা পোৱা যায়। তাৰপিছত খৰিবিলাক ক'ৰ পৰা পায়, আমি উৎসটো কি হ'ব, সামগ্ৰী আহৰণৰ উৎস হ'ব কি তোমাৰ অৰণ্য। আৰু এইটো কি হিচাপে ব্যৱহাৰ কৰা, ইন্ধন হিচাপে ব্যৱহাৰ কৰা হয়। তাৰপৰা জুই হলা কাঠি, এইটো কি কাঠ, এইটো ক'ত পায়, আমি কাঠ অৰণ্যত পাওঁ, যদিও বেলেগ ঠাইত পাওঁ, মেইন আমি কি অৰণ্যতে বেছিকৈ পাওঁ। তাৰপিছত চোৱা, এইটো কি কামত ব্যৱহাৰ কৰা হয়, জুই হলা কাঠিটো জুই জ্বলোৱাত ব্যৱহাৰ কৰা হয়। তাৰপিছত চোৱা কাগজ, কাগজো আমি কি হয়, বাঁহৰ পৰাই পাওঁ। চোৱা এইটো কি হ'ব, উৎস কি হ'ব তোমাৰ অৰণ্য, তাৰপিছত আমাৰ চৌপাশৰ পৰা। তাৰপিছত এইটো কি কামত ব্যৱহাৰ কৰা কাগজবিলাক, কিতাপ ছপাৰ কাৰণে, তাৰপিছত ছপা হলত ব্যৱহাৰ কৰা হয়, লিখা আৰু বহুত কামত ব্যৱহাৰ কৰা হয়। তাৰপিছত তালিকা নম্বৰ দুইটো চোৱা, এইটোত দিয়া আছে বস্তুৰ নাম, বস্তুটো আহৰণৰ উৎস, বস্তুটো ব্যৱহাৰৰ উদ্দেশ্য। এতিয়া চোৱা, প্ৰথমটো দিয়া আছে আম, এইটো ক'ত পায়, অৰণ্যত পায়। আৰু এইটো কি হিচাপে ব্যৱহাৰ কৰা হয়, আমাৰ খাদ্য হিচাপে ব্যৱহাৰ কৰা হয়। তাৰপিছত চোৱা ঘাঁহ আছে, এইটো কি পায়, অৰণ্যত, অৰণ্যত। তাৰপিছত এইটো কি ব্যৱহাৰ কৰা হয়, তৃণভোজী প্ৰাণীৰ খাদ্য হিচাপে, তৃণভোজী প্ৰাণীৰ খাদ্য। তাৰপিছততো চোৱা কল, এইটো চোৱা অৰণ্য, আৰু নাইবা কি কৰিব পাৰা তুমি, কলটো তোমাৰ কি অৰণ্য। তাৰপিছত চোৱা এইটো কি হিচাপে ব্যৱহাৰ কৰা হয়, আমাৰ খাদ্য হিচাপে ব্যৱহাৰ কৰা হয়, আমাৰ খাদ্য। মৌ ৰস, মৌ ৰসটো ক'ত পায়, অৰণ্যত। এইটো আমাৰ খাদ্য হিচাপে ব্যৱহাৰ কৰা হয়। এইটো চোৱা, এই উঠম হৈছে তোমাৰ প্ৰধানত উঠ ক'ত পোৱা যায়, সেইটোহে লিখা হৈছে। অৰণ্যৰ বাহিৰেও কি চোৱা, মৌ ৰস আমাৰ ঘৰৰ আশে পাশেও কি দিয়ে, মৌ মাখিয়ে এইটো বাঁহ দিয়ে। কিন্তু চোৱা অৰণ্যতহে মেইন চ'ৰ্চটো অৰণ্য বুলি লিখা হৈছে। আৰু এইটো যিহেতু আমাৰ এই অধ্যায়টো কি দিয়া আছে, তোমাৰ অৰণ্যৰ বিষয়ে দিয়া আছে, গতিকে অৰণ্যৰ পৰা কি কি উৎস আছে মেইনলি সেইকেইটাহে ফ'কাছ কৰা হৈছে। তাৰপিছত চোৱা কঁঠাল, কঁঠালটো চোৱা এইটো অৰণ্য বুলি লিখা। তাৰপিছত এইটো আমাৰ খাদ্য হিচাপে ব্যৱহাৰ কৰা হয়, খাদ্য হিচাপে ব্যৱহাৰ কৰা হয়। তাৰপিছতো চোৱা মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে এতিয়া তলৰ প্ৰশ্নকেইটা নিৰ্দেশনামতে উত্তৰ কৰা। খালী ঠাইত উপযুক্ত শব্দ বহুৱাই সম্পূৰ্ণ কৰা। এক নম্বৰটো দিছে, আমাৰ গৃহ নিৰ্মাণৰ বাবে ব্যৱহৃত কাঠ এবিধ কেইটো দৰকাৰী সামগ্ৰী বা প্ৰয়োজনীয় সামগ্ৰী। তাৰপিছত তলৰ প্ৰশ্নসমূহৰ লগত দিয়া বিকল্পবিলাকৰ ভিতৰত শুদ্ধ বিকল্পটোত শুদ্ধ চিন দিয়া। মৌ মাখিয়ে মৌ ৰস তৈয়াৰ কৰিবলৈ মৌ মাখিয়ে মৌ ৰস তৈয়াৰ কৰিবলৈ ব্যৱহাৰ কৰা ৰেণু আহৰণ কৰে। কোন অৱশ্যে উদ্ভিদৰ ফুলৰ পৰা, নদীৰ পানীৰ পৰা, আমি জানো কি উদ্ভিদৰ ফুলৰ পৰা, এইটো শুদ্ধ। তলৰ কোনটো অৰণ্যৰ উৎপাদিত সামগ্ৰী নহয়, এতিয়া চোৱা আছে লো, লা, প্লাইউড, আঠা। চোৱা কি হ'ব তোমাৰ, লোটো কি হ'ব, অৰণ্যৰ উৎপাদিত সামগ্ৰী নহয়। তোমালোকে এইটো কি পাই আহিছা ক্লাছ ছেভেনত, এই অধ্যায়টোতে তোমালোকে পাই আহিছা। চোৱা এইটো লা, প্লাইউড, আঠা এইবিলাক চোৱা আছে ইয়াতে। চোৱা তোমালোকে চোৱা, এইটো চোৱা আঠা, লা, এইবিলাক মৌ, এইটো হৈছে তোমাৰ অৰণ্যজাত সামগ্ৰী। গতিকে
এটো লোট হ'ব সামগ্ৰী নহয়, অৰণ্য উৎপাদিত। গৰু বা মহৰ খাদ্যৰ বাবে আমি নদীৰ জল জীৱৰ ওপৰত নিৰ্ভৰ কৰোঁ, অৰণ্যৰ ঘাঁহ বনৰ ওপৰত নিৰ্ভৰ কৰোঁ, অৰণ্যৰ পকুৰৰ ওপৰত নিৰ্ভৰ কৰোঁ। কি হ'ব আমাৰ এইটো গৰু বা মহ যিটো তৃণভোজী প্ৰাণী, সেইটোৰ খাদ্যৰ আমি অৰণ্যৰ ঘাঁহ বনৰ ওপৰত নিৰ্ভৰ কৰোঁ। তো তোমালোকৰ বিজ্ঞান বিষয়ৰ এইখিনি আছিলে। ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ আৰু ছাবস্ক্রাইব কৰিবা, লগতে থকা বেল আইকনটো অল কৰি দিবা যাতে আহি থকা ভিডিঅ'সমূহৰ নটিফিকেশ্যনসমূহ সকলোৰ আগত পোৱা।